গোটেই যিমান পাৰি বিলখন ৰিকভাৰ কৰিব লাগে ইভেন আমি জিঞ্জাৰ আৰু অমিয় কুমাৰ দাস ইনষ্টিটিউচনৰ ফাইলটো চাই আছোঁ কেনেকৈ আমি সেইকেইখিনিও আমি চেঞ্জ কৰিব পাৰোঁ কোনো মানে ইয়াত যিটো নিউজ ওলাইছে জিঞ্জাৰৰ কি হ'ল জিঞ্জাৰক পাৰ্মিশ্যন দি থৈ গৈছিলে কংগ্ৰেছ গভৰ্ণমেণ্টৰ দিনত অমিয় কুমাৰ দাসকো পাৰ্মিশ্যন দিছিলে কিন্তু এতিয়া আমি পাৰ্মিশ্যনটো কেনচেল কৰাৰ প্ৰচেছটো আমি হাতত লৈছোঁ দীপৰ বিলো যাব দীপৰ বিলো হ'ব দীপৰ বিলো ক্লিন হ'ব শিলখাকো ক্লিন হ'ব আৰু যোন মানুহৰ মাটি নাই তেওঁলোকক আমি মাটিও দিম ফাইনেন্সিয়েল গ্ৰান্টো দিম ফৰ ৰিহেবিলিটেশ্যন নাই তেওঁলোকে কিনিছিল কিয় তাতে এক্স আৰ্মি হৈ পেলাই কমিটিৰ পৰা মানুহ মাটি কিনে নি তাকো শিলখাকো দুখীয়া মানুহ এজনে কিনাটো আমি জাষ্টিফাই কৰিম যে বেচেৰা মানুহকেইজনে নাজানে গতিকে গভৰ্ণমেণ্টে তেওঁলোকক চাব লাগিব এক্স আৰ্মি হ'লেতো আপুনি চাবই নোৱাৰে কাৰণ আৰ্মিত শপতে লয় আইন মানিম বুলি গতিকে আৰ্মিয়ে যদি এক্স আৰ্মি হয় আইন নামানো বুলি কয় তেতিয়া আপুনি কি কৰিব এইবিলাকত হিউমেন ষ্টৰী তাৰ পৰা নোলাইতো কাৰণ কিহৰ কাৰণে আপোনালোকে মেডিয়াই দুই ধৰণৰ হিউমেন ষ্টৰী দেখায় না আকৌ বানপানী হ'লেও দেখুৱাব কাৰ কাৰ ঘৰত পানী উঠিলে গতিকে সেইকাৰণে এজেণ্ডাটো সেইধৰণে ছেট কৰিলে দিগদাৰ হ'ব কাৰণ শিলখাকোত এতিয়া আমি যিধৰণে ডাঙৰ পুখুৰী বনাব খুজিছোঁ 400 বিঘা মাটিৰ পুখুৰী হ'ব তাতে যেতিয়া পানীটো সোমোৱাব পাৰিম বহুত এটলিষ্ট পাঞ্জাবাৰী তাঞ্জাবাৰী এৰিয়াখন আমি বহুত ফ্ৰী কৰিব পাৰিম আৰু মইতো জিঞ্জাৰৰ ফেভাৰতো নহয় হিমত সিংকাৰ বিল্ডিঙৰ ফেভাৰতো নহয় অমিয় কুমাৰ দাসৰো ফেভাৰত নহয় কেনেকৈ ক'ত পাৰ্মিশ্যন পালে ক'ত আমি মিছলেড হ'লোঁ কোন সময়ত সেইটো এক্সামিন কৰি পেলাই আমি সেইখিনিও ৰেক্টিফাই কৰিম গোটেই যিমান পাৰি বিলখন ৰিকভাৰ কৰিব লাগে ইভেন আমি জিঞ্জাৰ আৰু অমিয় কুমাৰ দাস ইনষ্টিটিউচনৰ ফাইলটো চাই আছোঁ কেনেকৈ আমি সেইকেইখিনিও আমি চেঞ্জ কৰিব পাৰোঁ কোনো মানে ইয়াত যিটো নিউজ ওলাইছে জিঞ্জাৰৰ কি হ'ল জিঞ্জাৰক পাৰ্মিশ্যন দি থৈ গৈছিলে কংগ্ৰেছ গভৰ্ণমেণ্টৰ দিনত অমিয় কুমাৰ দাসকো পাৰ্মিশ্যন দিছিলে কিন্তু এতিয়া আমি পাৰ্মিশ্যনটো কেনচেল কৰাৰ প্ৰচেছটো আমি হাতত লৈছোঁ দীপৰ বিলো যাব দীপৰ বিলো হ'ব দীপৰ বিলো ক্লিন হ'ব শিলখাকো ক্লিন হ'ব আৰু যোন মানুহৰ মাটি নাই তেওঁলোকক আমি মাটিও দিম ফাইনেন্সিয়েল গ্ৰান্টো দিম ফৰ ৰিহেবিলিটেশ্যন নাই তেওঁলোকে কিনিছিল কিয় তাতে এক্স আৰ্মি হৈ পেলাই কমিটিৰ পৰা মানুহ মাটি কিনে নি তাকো শিলখাকো দুখীয়া মানুহ এজনে কিনাটো আমি জাষ্টিফাই কৰিম যে বেচেৰা মানুহকেইজনে নাজানে গতিকে গভৰ্ণমেণ্টে তেওঁলোকক চাব লাগিব এক্স আৰ্মি হ'লেতো আপুনি চাবই নোৱাৰে কাৰণ আৰ্মিত শপতে লয় আইন মানিম বুলি গতিকে আৰ্মিয়ে যদি এক্স আৰ্মি হয় আইন নামানো বুলি কয় তেতিয়া আপুনি কি কৰিব এইবিলাকত হিউমেন ষ্টৰী তাৰ পৰা নোলাইতো কাৰণ কিহৰ কাৰণে আপোনালোকে মেডিয়াই দুই ধৰণৰ হিউমেন ষ্টৰী দেখায় না আকৌ বানপানী হ'লেও দেখুৱাব কাৰ কাৰ ঘৰত পানী উঠিলে গতিকে সেইকাৰণে এজেণ্ডাটো সেইধৰণে ছেট কৰিলে দিগদাৰ হ'ব কাৰণ শিলখাকোত এতিয়া আমি যিধৰণে ডাঙৰ পুখুৰী বনাব খুজিছোঁ 400 বিঘা মাটিৰ পুখুৰী হ'ব তাতে যেতিয়া পানীটো সোমোৱাব পাৰিম বহুত এটলিষ্ট পাঞ্জাবাৰী তাঞ্জাবাৰী এৰিয়াখন আমি বহুত ফ্ৰী কৰিব পাৰিম আৰু মইতো জিঞ্জাৰৰ ফেভাৰতো নহয় হিমত সিংকাৰ বিল্ডিঙৰ ফেভাৰতো নহয় অমিয় কুমাৰ দাসৰো ফেভাৰত নহয় কেনেকৈ ক'ত পাৰ্মিশ্যন পালে ক'ত আমি মিছলেড হ'লোঁ কোন সময়ত সেইটো এক্সামিন কৰি পেলাই আমি সেইখিনিও ৰেক্টিফাই কৰিম।